নমস্কার, দি ক্রস কারেন্টর এই বিশেষ অনুষ্ঠানলৈ মই দিলওয়ার হুসেন মজুমদারে আপোনালোকক স্বাগতম জনাইছো। আজি আমাৰ এই অনুষ্ঠানত অতিথি হিচাপে আছে বাঘবৰৰ বিধায়ক শ্বেৰমান আলী আহমেদ। শ্বেৰমান আলী আহমেদৰ সৈতে আমি কিছু কথা পাতিবলৈ চেষ্টা কৰিম, কিছু ৰাইজৰ প্ৰশ্ন লৈ শ্বেৰমান আলী আহমেদৰ ওচৰলৈ যাম। প্ৰথমতে শ্বেৰমান আলী আহমেদ ডাঙৰীয়াক মই স্বাধীনতাৰ অমৃত মহোৎসৱৰ শুভেচ্ছা জনাব বিচাৰিছোঁ আৰু লগতে প্ৰশ্ন কৰিব বিচাৰিছোঁ, স্বাধীনতা অমৃত মহোৎসৱ আপুনি কি ধৰণে উদযাপন কৰি আছে? ময়ো আপোনালোকক তথা দেশবাসীক স্বাধীনতাৰ অমৃত মহোৎসৱৰ উপলক্ষে মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমাৰ দেশখন স্বাধীন কৰোঁতে আমি সকলোৱে জানো আমাৰ দেশবাসীয়ে সহস্ৰজন লাখ দেশবাসীয়ে নিজৰ প্ৰাণাহুতি দিছিল। জালিয়ানাৱালাবাগৰ সেই হত্যাকাণ্ডৰ কথা আমি পাহৰি যোৱা নাই, বা প্ৰতিটো ক্ষেত্ৰতে ব্ৰিটিছে যিদৰে অত্যাচাৰ কৰিছিলে, হাজাৰ হাজাৰ মানুহ তেওঁলোকৰ আত্মবলিদান দি আজিৰ এই স্বাধীনতা লাভ কৰিছিলোঁ আমি 1947 চনৰ 15 আগষ্টত। তেতিয়া আমাৰ বীৰ বিৰংগনাসকলে এইভাৱেই আত্মাহুতি দিছিল যে দেশখন শোষক শাসক ব্ৰিটিছৰ পৰা মুক্তি পাব, আৰু দেশবাসীয়ে গোটেই ভাৰতবাসীয়ে তেওঁলোকে স্বাধীনতাৰ সুফল ভোগ কৰিব। কিন্তু দুৰ্ভাগ্যজনক কথা হ'ল যে স্বাধীনতাৰ সেই সুফল আজি দেশবাসীয়ে ভোগ কৰিব পৰা নাই, বা স্বাধীনতাৰ সেই সুফল প্ৰতিটো জাতি জনগোষ্ঠী প্ৰতিটো অঞ্চলৰ মানুহে সমানভাৱে ভোগ কৰিব পৰা নাই। আজি স্বাধীনতাৰ অমৃত মহোৎসৱ হয়, 75 বছৰ পাৰ হ'ল, কিন্তু তাৰ লগতে কলা এই 75 বছৰীয়া স্বাধীনতাৰ যিটো কলা দাগ, ব্লেক স্পট, যে আমাৰ দেশৰ এতিয়াও 1/3 মানুহ দৰিদ্ৰতাৰ সীমাৰেখাৰ তলত আছে। আজি আমাৰ অসমতে প্ৰায় 30 লাখ নিবনুৱা আজি তেওঁলোকে চাকৰি বাকৰি নাপায়, তেওঁলোকে জীয়াটো ভুগিবলগীয়া হৈছে। তাৰোপৰি বিভিন্ন জাতি জনগোষ্ঠীৰ বিভিন্ন অঞ্চলৰ সমান উন্নয়ন হোৱা নাই। আজিও স্বাধীনতাৰ 75 বছৰ পিছতো গৰাখহনীয়াত যিসকল গৃহহীন হৈছে, হাজাৰ হাজাৰ মানুহ আজি যমৰ যাতনা ভুগিবলগীয়া হৈছে। তিনিদিনীয়াকৈ ঘৰ ঘৰ তিৰংগা এই অনুষ্ঠানৰ আয়োজন কৰা হৈছে, তিনিদিনীয়াকৈ সেয়া পালন কৰিবলৈ লোৱা হৈছে আজিৰ পৰা, যিহেতু আজি দ্বিতীয়টো দিন। ইতিমধ্যে দেখা পোৱা গৈছে বিভিন্ন ঠাইত বিভিন্ন ধৰণৰ অনুষ্ঠান হৈছে, কিন্তু সমান্তৰালভাৱে দেখা পোৱা গৈছে এই 75 বছৰৰ সময়ত একাংশ লোকে কিন্তু পতাকা ক্ৰয় কৰিবলৈ তেওঁলোকৰ সামৰ্থ্য নাই। আনকি পতাকাৰ ক্ষেত্ৰতো দেখা পোৱা গৈছে এখন এখন পতাকাৰ দাম 150-200 টকালৈকে বৃদ্ধি পাইছে। এইটো অত্যন্ত দুৰ্ভাগ্যজনক। দুই এটা মিডিয়াত কথাবোৰ ওলাইছেও যে এই পতাকা নিয়মতে খাদী কাপোৰত হ'ব লাগিছিলে, কিন্তু এইবাৰ প্লাষ্টিকৰ পতাকা যোগান ধৰা হৈছে। আৰু দুই এটা মিডিয়াত যেনেদৰে ওলাইছে যে এই পতাকা ক্ৰয়ৰ নামত বা পতাকা বিক্ৰীৰ নামত আকৌ সেই বিজেপি চৰকাৰৰ সুহৃত কিছুমান কৰ্পৰেট গোষ্ঠীক লাভান্বিত কৰাৰ এটা চক্ৰান্ত চলি আছে। এইটো অত্যন্ত দুৰ্ভাগ্যজনক। স্বাধীনতাৰ অমৃত মহোৎসৱত আজি প্ৰতিটো মানুহৰ ঘৰে ঘৰে চৰকাৰে ফ্ৰী অফ কষ্ট পতাকা যোগান ধৰিব লাগিছিলে। হয়, আজি 14 আগষ্ট, অৰ্থাৎ আজিৰ দিনটোতে ভাৰতবৰ্ষৰ বিভাজন হৈছিল, আজিৰ দিনটোতে ভাৰতবৰ্ষৰ পৰা এখন দেশ আন এখন দেশ সৃষ্টি হৈছিল। আজিৰ দিনটো কিন্তু চৰকাৰে আৰু বিজেপিয়ে দেখা পোৱা গৈছে বিভাজন বিভীষিকা নামেৰে আজিৰ দিনটো তেওঁলোকে উদযাপন কৰি আছে, সেই সন্দৰ্ভত আপুনি কি ভাবে? দেশৰ বিভাজন অত্যন্ত দুৰ্ভাগ্যজনক। আমি সেই বিভাজনৰ কথা মনত পৰিলে আমাৰো মনত দুখ লাগে। আজি গোটেই ইণ্ডিয়া সাবকণ্টিনেণ্ট, পাকিস্তান, বাংলাদেশ লৈ যদি আজি ভাৰতবৰ্ষ এখন থাকিলেহেঁতেন, হয়তো ভাৰতবৰ্ষ বিশ্বৰ ভিতৰতে এখন অতি উন্নত দেশ হিচাপে পৰিগণিত হ'লহেঁতেন, শক্তিশালী হ'লহেঁতেন। সেই বিভাজনৰ সেই প্ৰক্ৰিয়াটো মনত পৰিলে আমিও দুখ পাওঁ। কিন্তু ইয়াত এটা কথা, যেনেকৈ এই বিভাজনক লৈ এটা গোষ্ঠীক ভিলেইন সজাব খোজাকৈ হৈছে, সেইটো সত্য নহয়। দুয়োটা এখন তাল কেতিয়াও নাবাজে। ইতিহাস অধ্যয়ন কৰিলে দেখা যায় যেনেকৈ জিন্নাই ইয়াৰ কাৰণে দায়ী, তেনেকৈ আমাৰ ভাৰতবৰ্ষৰো তেওঁলোকৰ বিজেপি দলৰ গুৰু, তেওঁলোকৰ তেতিয়া মহাসংঘ আছিলে, তেওঁলোকৰো কিছুমান মানুহে, শ্যামা প্ৰসাদ মুখাৰ্জীয়ে কওক অন্যান্য, তেওঁলোকে কিন্তু সেই দেশৰ বিভাজনত তেওঁলোকেও
তেওঁলোকেও হাত উজান দিছিলে বা তেওঁলোকেও সক্ৰিয় ভূমিকা লৈছিলে। যি সময়ত কেৱল কংগ্ৰেছক আৰু নেহৰুকহে তাক দায়ী কৰা হয় একাংশ দল সংগঠন আৰু নেতাই, চাওক এইটো ভুল কথা, এইটো শুদ্ধ নহয়। দুয়োটা পক্ষৰ পাকিস্তান সৃষ্টিৰ ক্ষেত্ৰত যিসকলে আগভাগ লৈছিলে, জিন্নাকে আদি কৰি, ঠিক তেনেদৰে এইটো পাৰতো কিছুমানো আছিলে যিসকলে চৰ্দাৰ বল্লভভাই পেটেল কওক, শ্যামাপ্ৰসাদ মুখাৰ্জী হওক, বিশেষকৈ তেওঁলোকৰ মহাসংঘৰ মানুহখিনি দেশৰ বিভাজন বিচাৰিছিলে। আৰু তেতিয়া উপায়বিহীনভাৱে হয়তো কংগ্ৰেছে মানি ল'ব লগা হৈছিলে এই বিভাজনৰ কথাটো। মই এই ক্ষেত্ৰত কংগ্ৰেছক দোষী সাব্যস্ত নকৰোঁ। পুনৰ কিছু স্থানীয় ইছ্যুলৈ ঘূৰি আহিব বিচাৰিছোঁ। আপোনালোকৰ প্ৰশ্ন শেহতীয়াভাৱে দেখা পোৱা গৈছে, যিহেতু ৰাজ্যত ব্যাপক ধৰণে মূল্যবৃদ্ধি হৈছে, আনকি চাউলত দেখা পোৱা গৈছে, মুখ্যমন্ত্ৰীয়ে কৈছে কিন্তু চাউলত জি এছ টি নাই। ইতিমধ্যে আমি বজাৰত গৈ চৰজমিন তদন্ত কৰি আমি প্ৰমাণ কৰিছোঁ, আমি দেখুৱাইছোঁ চাউলত জি এছ টি আছে। বিভিন্ন ধৰণৰ সেই দোকানবোৰত আমি গৈছিলোঁ, দোকানৰ স্বত্বাধিকাৰীসকলে আমাক তেওঁলোকৰ ৰিচিপ্টবোৰ দেখুৱাইছে, তেওঁলোকে যে জি এছ টি ভৰি চাউল ক্ৰয় কৰি আনে তাৰ ৰিচিপ্টবোৰ দেখুৱাইছে। এফালে মূল্যবৃদ্ধি, চাউলতো যথেষ্ট পৰিমাণে মূল্যবৃদ্ধি হৈছে, আৰু আপোনালোক যিহেতু বিৰোধী বিধায়ক, গতিকে ক'ৰবাত নহয় ক'ৰবাত আপোনালোকো সেই ইস্যুটো কেচ কৰোঁতে বা ধৰোঁতে অসুবিধাৰ সন্মুখীন হৈছে নেকি বা ধৰিব পৰা নাই? নাই, এইটো ধৰাত কোনো অসুবিধা হোৱা নাই। চাওক, অকল চাউল বুলি কথা নহয়, যোৱা 7-8 বছৰ বিজেপিয়ে দেশখনৰ অৰ্থনীতি সম্পূৰ্ণৰূপে ভাঙি পেলাইছে। প্ৰথম কথা হ'ল, তেওঁলোকে বহুতো কৰ্পৰেট গোষ্ঠীক লাখ লাখ কোটি টকা বেংকৰ তেওঁলোকে লৈ পেলাই উধাও হ'ল, চৰকাৰে কোনো ব্যৱস্থা নল'লে। ইয়াৰ পিছত তেওঁলোকৰ বন্ধু কিছুমান কৰ্পৰেট গোষ্ঠীক, আম্বানী আদানীহঁতক লাখ লাখ কোটি টকাৰ বেংকৰ ঋণ মাফ কৰি দিছে। এই কথাবোৰে আৰু হিতাধিকাৰী সৃষ্টি, আজি অসমতে চাওক, এই কথাবোৰে গোটেই দেশখনৰ লগতে অসমৰ অৰ্থনীতি সম্পূৰ্ণৰূপে ভাঙি পেলাইছে। সৌ সিদিনাখন ৰণজ পেগু চাহাবে কোৱা বোধহয় আপোনালোকে শুনিছে যে এতিয়া বিদ্যালয়ৰ আন্তঃগাঁথনি, যিটো চিলভাৰ জুবিলি এছ'চিয়েশ্যন, সেই এছ'চিয়েশ্যনে আন্তঃগাঁথনি গঢ় দিব লাগিব, তেওঁলোকে পইচা দিব লাগিব। স্কুলবোৰ আজি বন্ধ কৰা হৈছে, স্কুলৰ আন্তঃগাঁথনি উন্নয়নৰ কাৰণে তেওঁলোকে পইচা দিব। দিছোঁ, এটা বিষয় সংযোজন কৰি দিছোঁ। লগতে দেখা পোৱা গৈছে মুখ্যমন্ত্ৰীয়ে পৰ্যন্ত সেইটো কথাটো উল্লেখ কৰিছে ইতিমধ্যে, আৰু ইতিমধ্যে শিক্ষা বিভাগে সেয়া স্পষ্ট কৰি দিছে যে আদৰ্শ বিদ্যালয় যিবোৰ স্থাপন কৰা হৈছে, এতিয়া আৰু শিক্ষা বিনামূলীয়া হৈ থকা নাই, মাচুল দি পেলাই শিক্ষা ল'ব লাগিব। ক'ৰবাত নহওক ক'ৰবাত এই শিক্ষা অনুষ্ঠানবোৰ ব্যক্তিগত খণ্ডলৈ লৈ যোৱাৰ এটা পৰিকল্পনা চলি আছে নেকি? এতিয়া এনেকুৱা এটা ষড়যন্ত্ৰ চলিছে, এইটো বিজেপিৰ আচলতে বা আৰ এছ এছৰ, কাৰণ তেওঁলোকে সদায় পুঁজিপতিৰ পক্ষতহে থিয় দিয়ে। তেওঁলোকে ইনডাইৰেক্টলি পৰোক্ষভাৱে এনেকুৱা এটা ছিষ্টেম সৃষ্টি কৰি আছে যাতে আমাৰ অসমীয়া মাধ্যমত ল'ৰা ছোৱালী নাযায় বা আমাৰ চৰকাৰী বিদ্যালয়ত নাযায়, তেওঁলোকে প্ৰাইভেট স্কুললৈ যাতে যায়। এই ধৰণৰ ফিছৰ আৰোপ বা স্কুল বন্ধ কৰা, স্কুলত আজিও টিচাৰ নাই, ভাল শিক্ষা নাই, গতিকে ব্যক্তিগত খণ্ডৰ বিদ্যালয়সমূহত বা শিক্ষানুষ্ঠানসমূহত যাবলৈ দেশৰ নাগৰিকসকলক ইনডাইৰেক্টলি তেওঁলোকে প্ৰৰোচিত কৰিছে। গতিকে ইয়ে গোটেই ছেক্টৰটোক, মানে গোটেই দেশখনকে পুঁজিপতিৰ হাতত বিক্ৰী কৰাৰ এটা প্ৰাথমিক প্ৰক্ৰিয়াহে মাথো। দেখা পাইছে ৰাজ্যত এই ধৰণে বিভিন্ন জ্বলন্ত সমস্যা আছে, সেই সমস্যাবোৰ আচলতে সেই সমস্যা তাৰ প্ৰতিবাদ কৰাত বা তাৰ বলিষ্ঠভাৱে বিৰোধিতা কৰাত ক'ৰবাত বিৰোধী দলসমূহ বা বিৰোধী বিধায়কসকল বিফল হোৱা বুলি আপুনি ভাবে নেকি? যিধৰণে সেই প্ৰতিবাদ কৰিব লাগিছিল, যিধৰণে তাৰ বিৰোধ কৰিব লাগিছিল, সেইধৰণে পোৱা নাই নেকি? একদম 100% মই ভাবোঁ, আজি চৰকাৰী ব্যৰ্থতা সম্পৰ্কে যিধৰণে বিৰোধী ঐক্যবদ্ধভাৱে প্ৰতিবাদ কৰিব লাগিছিলে তেওঁলোকে কৰিব পৰা নাই। আজি চাওক, মূল বিৰোধী কংগ্ৰেছ আৰু AIUDF, তেওঁলোকে নিজৰ মাজতে বোকা চটিওৱা ৰাজনীতি কৰি আছে এই সময়ত। বিশেষ আৰু কংগ্ৰেছে যি প্ৰতিবাদ কৰিছে, তেওঁলোকৰ আত্মাৰ সংযোগ নাই এই প্ৰতিবাদত, জাষ্ট ফৰ শ্ব' তেওঁলোকে কৰি আছে। তেওঁলোকে আত্মাৰ সংযোগ থকা হ'লে সকলো বিৰোধীক একেলগে লৈ, তেওঁলোকে যিহেতু লাৰ্জেষ্ট বিৰোধী দল, বোকাচটীয় ৰাজনীতি বাদ দি সকলো বিৰোধীক একেলগ কৰি চৰকাৰক খলটেকত পেলাব পাৰিলেহেঁতেন, কিন্তু তাকে নকৰি তেওঁলোকে শ্ব'বাজি কৰি আছে। আৰু কংগ্ৰেছৰ বেছিভাগ শীৰ্ষ নেতৃত্ব বিজেপি চৰকাৰৰ লগত বা মুখ্যমন্ত্ৰী মহোদয়ৰ লগত এটা ঘনিষ্ঠ সম্পৰ্ক বজাই ৰাখি যিখিনি প্ৰতিবাদ কৰি আছে, এইবোৰ জাষ্ট লিপ চাৰ্ভিচ, জাষ্ট শ্ব'বাজি কৰি আছে। আচলতে বিৰোধী দল বৰ্তমান ৰাজ্যত নাই বুলিয়েই ক'ব পাৰি নেকি?
মই বিৰোধী আছে নাই বুলি মই নকওঁ, কিন্তু মই আটাইতকৈ এই ক্ষেত্ৰত ব্যৰ্থ বুলি ক'ম কংগ্ৰেছ দলক। কাৰণ কংগ্ৰেছৰ আটাইতকৈ ডাঙৰ সৰ্ববৃহৎ বিৰোধী দল, তেওঁলোকৰ প্ৰয়োজন আছিলে তেওঁলোকে সৰু সুৰা বিৰোধী দল UDFই হওক CPMৰ এজন থাকক অখিল গগৈ তেওঁলোকক লগত লৈ পেলাই, এতিয়াও 40-45 বিধায়ক আছে, তেওঁলোকক লৈ পেলাই এটা বলিষ্ঠভাৱে চৰকাৰী এই নীতিবোৰৰ বিৰুদ্ধে বা চৰকাৰী এই জনহিতৰ বিৰুদ্ধে কৰা কামবোৰৰ বিৰুদ্ধে প্ৰতিবাদ কৰিব লাগিছিলে। কিন্তু তেওঁলোকে বিজেপি চৰকাৰক মানে এটা মানে সুযোগ দিয়াৰ কাৰণেই বোধহয় নিজৰ মাজতে কাজিয়াটো কংগ্ৰেছে সৃষ্টি কৰি আছে। চেয়াৰমেন আলী আহমেদ ডাঙৰীয়া কংগ্ৰেছক যথেষ্ট সমালোচনা কৰিছে, কিন্তু UDFৰ প্ৰতি তেওঁ এটাও শব্দ কোৱা নাই, নৰম নেকি UDFৰ প্ৰতি চেয়াৰমেন আলী? নহয়, UDF চাওক, UDFৰ হ'ল মাত্ৰ 13 বিধায়ক, আৰু UDFৰ প্ৰতি এতিয়া এনেকুৱা এটা হৈছে গোটেই অসমত যে UDFে হাজাৰ ভাল কথা ক'লেও কিছু মানুহে সেইটো বেলেগ ধৰণে লৈ লয়। UDFে মোৰ এনেকুৱা এটা ভাৱ হৈছে, UDFে হওক বা শ্বেৰমান আলী আহমেদেই হওক, দেশৰ কাৰণে হাজাৰ ভাল কথা ক'লেও যেন একাংশ মানুহে সেইটো গৰল বুলি ভাবিবলৈ। অন্তৰ্নিহিত কাৰণটো কি? ইয়াৰ কাৰণ হ'ল যোৱা 8-10 বিজেপি চৰকাৰে মেৰু বিভাজনৰ যি ৰাজনীতি কৰিছে, সমাজখনক বিভক্ত কৰাৰ যি ৰাজনীতি কৰিছে, সেইটোৱে তাৰ কাৰণ বুলি মই ভাবোঁ। এতিয়া চেয়াৰমেন আলী আহমেদ ডাঙৰীয়াক যিহেতু মই পৰিচয় কৰাই দিছোঁ বাঘবৰৰ বিধায়ক, চেয়াৰমেন আলী আহমেদ ডাঙৰীয়া কোনটো দলৰ বিধায়ক? এতিয়া কংগ্ৰেছ দলৰ বিধায়ক, কংগ্ৰেছৰ পৰা নিলম্বিত হৈ আছোঁ। মই কংগ্ৰেছ দলক কেইবাটাও ইছ্যু, লাৰ্জাৰ ইছ্যু ৰেইজ কৰিছোঁ যে অসমৰ 1 কোটি মিয়া মুছলমান অসমীয়া হয়নে নহয়, কংগ্ৰেছ দল পাৱাৰত আহিলে ৱাকফ সম্পত্তি উদ্ধাৰ কৰিব নাই, নেলি চাল খোৱা বাঁহ বাৰী মানুহক ন্যায় দিব নাই, নদীৰ গৰাখহনীয়া নিয়ন্ত্ৰণ কৰিব নাই, গৰাখহনীয়াত গৃহহীন মানুহক সংস্থাপন দিব নাই, চৰমাটিৰ পাত্তা দিব নাই। এই ইছ্যুকেইটা মই ৰেইজ কৰাৰ পিছত তেওঁলোকে কিন্তু নিশ্চুপ হৈ আছে। হয় তেওঁলোকে ইতিবাচক উত্তৰ দিয়ক, নহ'লে নেতিবাচক উত্তৰ দিয়ক। যদি ইতিবাচক উত্তৰ দিয়ে তেতিয়াহ'লে মই দল এৰাৰ কোনো প্ৰশ্নই নাই। মোক লাগিলে 26 টিকেট নিদিয়ক, তথাপি মই দল কৰিম যদি এই ইছ্যুকেইটা তেওঁলোকে ইতিবাচক উত্তৰ দিয়ে। আৰু যদিহে কংগ্ৰেছে যিকোনো এটা ইছ্যুত নেতিবাচক উত্তৰ দিয়ে, সেই মুহূৰ্ততে মই কংগ্ৰেছ দল ত্যাগ কৰিম, বিধায়ক পদৰ পৰা মই পদত্যাগ কৰিম। কিন্তু কংগ্ৰেছে, মই আগৰ পৰাই কৈ আহিছোঁ, মুনাফিকী চৰিত্ৰ তেওঁলোকে এৰিব পৰা নাই। এই মুনাফিকী চৰিত্ৰৰ কাৰণে অন্তৰত এটা বাহিৰত এটা, এই চৰিত্ৰৰ কাৰণে আজি কংগ্ৰেছ দল ধ্বংস হ'ব গৈ আছে। আপোনাৰ বিৰুদ্ধে বিধায়ক পুঁজি অপব্যৱহাৰ কৰাৰো অভিযোগ উত্থাপন হৈছিল আৰু তাৰ কাৰণে আপোনাক দীৰ্ঘদিন জেলত বন্দী কৰি ৰখা হৈছিল। জেলত কাৰাবাস খাটিবলগীয়া হৈছে মিয়া মিউজিয়ামৰ কাৰণে নহয়, কাৰাবাস খাটিবলগীয়া হৈছিলে শ্বহীদ সম্পৰ্কীয় এটা ষ্টেটমেণ্টৰ কাৰণে, আৰু 2 মোৰ বিধায়ক পুঁজি যিটো আত্মসাত বা দুৰ্নীতি হোৱা বুলি কৈছে, এই দুটা কাৰণত। এতিয়া চাওক, শ্বহীদ সম্পৰ্কীয় যিটো মোৰ বক্তব্য, সেই বক্তব্যটো এতিয়া কোৰ্টৰ বিচৰাধীন, কোৰ্টে মোৰ বক্তব্যটো শুদ্ধ নে অশুদ্ধ সেই বিষয়ে সময়ত ৰায় দিব। দ্বিতীয় কথাটো যিটো আহিলে বিধায়ক পুঁজিৰ দুৰ্নীতি সম্পৰ্কে, আজিৰ পৰা কিছুদিন আগত ৰূপজ্যোতি কুৰ্মী সম্পৰ্কে মুখ্যমন্ত্ৰী মহোদয়ে কি বুলি ক'লে যে বিধায়কৰ কোনো হাত নাই, যদি এৰেষ্ট হ'ব লাগে DC হ'ব লাগিব, SDC হ'ব লাগিব, BDO হ'ব লাগিব, কাৰণ MLA ইজ মিয়াৰলি এ ৰিকমেণ্ডিং এজেঞ্চি। তৎসত্ত্বেও মোক এৰেষ্ট কৰিলে, কিহৰ কাৰণে এৰেষ্ট কৰা বুলি ভাবে, কিহৰ কাৰণে আপুনি গ্ৰেপ্তাৰ হ'বলগীয়া হৈছিল? এইটো চাওক, মই চৰকাৰৰ কিছু নীতি অতি কঠোৰভাৱে সমালোচনা কৰোঁ, মুখ্যমন্ত্ৰী মহোদয়ৰ কিছু কৰ্মকাণ্ড অতি কঠোৰভাৱে সমালোচনা কৰোঁ। তেওঁলোকে এইবাৰ বিধানসভাত এনে কিছু ইছ্যু আছে যিবোৰ এতিয়া ক'বলৈ অকণ বেয়া, বহুত বিধায়কে এইবোৰ ভূ নাপায়। মই সেই ইছ্যুবোৰ ধৰোঁ, মই এটা উদাহৰণ দিছোঁ, আপোনাৰ এইবাৰ এখন বিল আনিলে চৰকাৰে যে আমাৰ যিটো FRBM এক্ট, সেই FRBM এক্টৰ যিটো আপাৰ লিমিট লোন লোৱাৰ, সেইটো বৃদ্ধি কৰিব 32%, আগতে 23-24% আছিলে। চবে প্ৰশ্ন দিলে 32% নহয় 30%, 30% নহয় 28%, মই এমেণ্ডমেণ্ট দিলোঁ যে নহয় 32% নহয় 40% হ'লেও মোৰ আপত্তি নাই, কিন্তু আপোনালোকে এটা ক্লজ ৰাখিছে যে লোন লৈ পেলাই প্ৰয়োজনত ৰেভেনিউ এক্সপেণ্ডিচাৰ কৰিব নোৱাৰিব, লোন লৈ আপোনালোকে কেপিটেল এক্সপেণ্ডিচাৰ কৰক, ৰাজ্যখনৰ আন্তঃগাঁথনি আপোনালোকে বৃদ্ধি কৰক, তাৰ আন্তঃগাঁথনিৰ কাৰণে কেপিটেল এক্সপেণ্ডিচাৰৰ কাৰণে যদি 40% ঋণ লয় মোৰ কোনো আপত্তি নাই। এই যে যিটো
আখুৱা তেওঁলোকে যে এটা ইফ ৰিকুৱাৰ্ড দি এমাউণ্ট বৰোড এমাউণ্ট শ্বেল বি ইউটিলাইজড ফৰ কেপিটেল এক্সপেণ্ডিচাৰ অনলি ইফ ৰিকুৱাৰ্ড এই ইফ ৰিকুৱাৰ্ড শব্দ দুটাই কিমান ভয়ংকৰ এটা পৰিণামৰ দিশে লৈ যাব সেই কথাটো বাকীবোৰে ভাবিব পৰা নাছিল। চৰকাৰে বিভিন্ন সময়ত কৈ থাকে যে যিহেতু ক্ষমতা আছে ঋণ পৰিশোধ কৰাৰ সেইকাৰণে ঋণ তেওঁলোকে ল'বলৈ আগবাঢ়িছে আৰু ঋণ লৈ ঋণ লোৱা হৈছে কেৱল ৰাজ্যখনৰ উন্নয়নৰ বাবে লৈ থকা হৈছে কিন্তু দেখা পোৱা গৈছে ঋণ লৈ ঘিউ মাখন খোৱাৰ এক পৰিৱেশ ইয়াতে সৃষ্টি হৈছে নেকি এফালে হিতাধিকাৰী হাজাৰ হাজাৰ হিতাধিকাৰী সৃষ্টি কৰা হৈছে আনফালে দেখা পোৱা গৈছে ঋণত ডুব গৈ আছে এইখন চৰকাৰ। আপুনি যদি মোক দুই মিনিট সময় দিয়ে এইটো খুব টেকনিকেল বস্তু মই কথাখিনি অলপ কম চাওক দুই ধৰণৰ এক্সপেণ্ডিচাৰ এটা হ'ল ৰেভিনিউ এক্সপেণ্ডিচাৰ এটা হ'ল কেপিটেল এক্সপেণ্ডিচাৰ। ৰেভিনিউ এক্সপেণ্ডিচাৰ কেনেকুৱা মই এজন চাকৰিয়াল মই দৰমহা পাওঁ ভাড়া পাওঁ সেইখিনিৰ দ্বাৰা মই কাপোৰ কানি কিনো ল'ৰা ছোৱালী শিক্ষাৰ খৰচ কৰোঁ মই চিকিৎসা আদিত খৰচ কৰোঁ এইটো হ'ল ৰেভিনিউ এক্সপেণ্ডিচাৰ। কিন্তু মোৰ আয়ৰ পৰা ধৰক প্ৰতি মাহত 1,000-2,000 সাঁচি পেলাই মই যদি দুটা ভাড়াঘৰ বনাওঁ বা গাড়ী এখন কিনো বা এটা মাৰ্কেট কমপ্লেক্স বনাওঁ সেইটো হ'ল কেপিটেল এক্সপেণ্ডিচাৰ। চৰকাৰৰ ক্ষেত্ৰতো তেওঁলোকে ঋণ লওক আপত্তি নাই মই বেংকৰ পৰা ঋণ লৈ যদি মই এটা মাৰ্কেট কমপ্লেক্স বনাওঁ ইট ইজ এ ৱাইজ ডিচিজন কোনেও বাধা নিদিব। চৰকাৰে তেনেদৰে ঋণ লৈ যদি আমাৰ আন্তঃগাঁথনি উন্নয়ন কৰে কেপিটেল এক্সপেণ্ডিচাৰ কৰে আপত্তি কৰিবলগীয়া নাই। কিন্তু এই যে মই ক'লোঁ অলপ আগতে বিলখনৰ কথা তেওঁলোকে ঋণ লৈ ৰেভিনিউ এক্সপেণ্ডিচাৰ দৈনন্দিন ব্যৱহাৰ্যৰ দৈনন্দিন যি খৰচ সেই খৰচৰ কাৰণে তেওঁলোকে মানে ঋণ লৈ পেলাই খৰচ কৰিব খুজিছে। মই বস্তুটো আৰু অলপ সৰলীকৰণ কৰিব খুজিছোঁ মই চাকৰিয়াল 20,000 মোৰ আয় মই আয়ৰ দ্বাৰা সংসাৰ ভৰণ পোষণ দিব পৰা নাই জোৰাতালি মাৰিব পৰা নাই মই প্ৰতি মাহতে 5,000 ঋণ লৈ মই ঘৰখন চলাইছোঁ এম আই এ ৱাইজ গাৰ্জেন মই পৰিয়ালটোকতো ধ্বংস কৰি আছোঁ। এই চৰকাৰেও সেই একে ব্যৱস্থা কৰিছে লোন লৈ পেলাই তেওঁলোকে ৰেভিনিউ এক্সপেণ্ডিচাৰ কৰি আছে হুইচ ইজ হাইলি কণ্ডেমনেবল। তেওঁলোকে লোন লওক মই কৈছোঁ 32% নহয় 40% লওক আপত্তি নাই কিন্তু আপুনি আন্তঃগাঁথনি শিক্ষাৰ ক্ষেত্ৰত খৰচ কৰক ৰাস্তা ঘাট উন্নয়নৰ ক্ষেত্ৰত খৰচ কৰক নদী নিয়ন্ত্ৰণৰ ক্ষেত্ৰত খৰচ কৰক চিকিৎসাত খৰচ কৰক আমাৰ আপত্তি নাই। কিন্তু এই চৰকাৰে অৰুণোদয়ৰ নামত মাইক্ৰ' ফাইনেন্স ঋণ দিয়াৰ নামত দৰমহা পাতি দিয়াৰ নামত লোন লৈ পেলাই খৰচ কৰি আছে। ৰাজ্যৰ যি অৰ্থনৈতিক মেৰুদণ্ড এক প্ৰকাৰ সম্পূৰ্ণৰূপে ভাগি পৰিছে একেবাৰে যেতিয়ালৈ এই হিতাধিকাৰী সৃষ্টি বন্ধ নহ'ব। হিতাধিকাৰী সৃষ্টিটো কেনেকুৱা বস্তু মই ধৰক পাৰ্চনেল জীৱনলৈ আকৌ আহিছোঁ মই 20,000 মোৰ আয় মই টেম্পৰাৰিলি মোৰ মা মোৰ পত্নী ল'ৰা ছোৱালীক ভালৰি বোলাবলৈ প্ৰত্যেক মাহতে গিফ্ট লৈ আহোঁ ঋণ কৰি পেলাই ইজ ইট এ গুড থিং। মই মোৰ আয়ৰ পৰা যদি গিফ্ট লৈ আহোঁ এইটো ভাল এই চৰকাৰে সেইটো কাম কৰি আছে ঋণ লৈ পেলাই গিফ্ট দি আছে টেম্পৰাৰী ভাল পাব কিন্তু ৰাজ্যখনটো ঋণত ডুব গৈ থাকিব ভৱিষ্যত ধ্বংস অৰ্থনীতি। এতিয়া আন এটা প্ৰসংগলৈ আহিছোঁ আলফাৰ প্ৰসংগলৈ আহিব বিচাৰি আছোঁ দেখা পোৱা গৈছে বিগত কেইবাবছৰ আলফাই কোনো ধৰণৰ স্বাধীনতা দিৱসত বন্ধ দিয়া নাছিল এইবাৰ কিন্তু আলফাই স্বাধীনতা দিৱসত বন্ধৰ আহ্বান জনাইছে আৰু আনফালে চৰকাৰে কৈ আছে যে শান্তি প্ৰতিষ্ঠা হৈছে সম্পূৰ্ণৰূপে উত্তৰ পূৰ্বৰ পৰা এক প্ৰকাৰ ক'বলৈ গ'লে সকলো উগ্ৰবাদ নোহোৱা হৈ গৈছে উগ্ৰপন্থী সমস্যা এক প্ৰকাৰ নোহোৱা এইবোৰ চাওক চৰকাৰৰ যি ষ্টেটমেণ্ট এইবোৰ আৰ্টিফিচিয়েল। উগ্ৰপন্থা বা সন্ত্ৰাসবাদমূলক কাৰ্যকলাপ কেতিয়া বন্ধ হ'ব যেতিয়া উন্নয়ন হ'ব। আজি দেশৰ অৰ্থনীতি ভাঙি পৰিছে কেনেকৈ আপুনি ক'ব উগ্ৰপন্থী শেষ হৈ গ'ল এটা গ্ৰুপ শেষ হ'ব আৰু এটা জন্ম হ'ব কাৰণ যি এই সৰু ৰাজ্যখনত প্ৰায় 40,00,000 নিবনুৱা শিক্ষিত নিবনুৱা তেওঁলোকে সংস্থাপন পোৱা নাই আজি কোনো ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন হোৱা নাই বা বিভিন্ন ধৰণৰ চাকৰি ব্যৱস্থা কৰিব পৰা নাই তেওঁলোকে হতাশাত ভুগিছে। আজি সাধাৰণ এই ফ্লেগ কিনোতে 22 দিব লগা হৈছে চাউলৰ দাম বাঢ়ি গৈ আছে আজি মানুহ উগ্ৰপন্থ কোনো ধৰণৰ চাকৰি বাকৰিৰ ব্যৱস্থা তেনেকৈ কৰিব পৰা নাই 40,00,000 নিব নোৱাৰে ভাৰাক্ৰান্ত অসম। গতিকে উগ্ৰপন্থা শেষ হৈছে শান্তি স্থাপন হৈছে দিজ আৰ আৰ্টিফিচিয়েল ষ্টেটমেণ্ট। অসমখনৰ যেতিয়া GDP যথেষ্ট পৰিমাণে উন্নত হ'ব অসমৰ যেতিয়া পাৰ কেপিটা ইনকাম আমি বহুত ভাল দেখিম যেতিয়া অসমখন ইণ্ডাষ্ট্ৰিয়েলাইজড হ'ব যেতিয়া অসমৰ গৰাখহনীয়া নিয়ন্ত্ৰণ হ'ব তেতিয়াই উগ্ৰপন্থী শেষ হ'ব।
এটা রাজনৈতিক প্রশ্ন আহিব খুজিছো দেখা পাওয়া গেছে বিহারত জে ডি ইউয়ে বিজেপির সঙ্গ ত্যাগ করেছে তেওঁলোকে আন্দোলনের সঙ্গে লগ লাগি সরকার গঠন করেছে আনফালে দেখা পাওয়া গেছে আমার উত্তর পূর্ব দেখা গেছে মেঘালয়ত কর্ণাত সানমা ইতিমধ্যে বিজেপির সঙ্গ ত্যাগ করার কথা উল্লেখ করেছে আর অকলে বিধানসভা নির্বাচন 2023ত অবতীর্ণ হব বলে ইতিমধ্যে ঘোষণা করেছে এক প্রকার কবলে গেলে বিজেপির বাবে এ আসলে বেয়া দিন বা বেয়া সংকেত আহি আছে নেকি কারণ কি ইতিমধ্যে দেখা পাওয়া গেছে যে বিজেপি বিভিন্ন ঠাইত সরকার ভঙা পতার খেল আরম্ভ করেছিল বিভিন্ন ঠাইত সংখ্যাগরিষ্ঠ বেলেগত থাকা পিছতো হয়তো বিধায়ক নিজের ফলিয়া করে লই সরকার গঠন করবলে সক্ষম হয়েছিল কিভাবে ভবিষ্যৎ সক বিহার বা মেঘালয়ের যে পরিঘটনা আপনি কলে এটু অত্যন্ত আশাবাঞ্জক দেশের কারণে মই ভাবো এতিয়াও আমার দেশবাসীর শুভবুদ্ধির উদয় হোক বিজেপিয়ে জনবিরোধী কার্যকলাপ সম্পর্কে দেশখন সজাগ হোক আর বিজেপির বিরুদ্ধে গোটেই বিরোধীখিনি একত্রিতভাবে চব্বিশত একটা ইউনাইটেড ফাইট দিয়ক কিন্তু সেই আশা বড় বেশি মই করা নাই গোটেই বিরোধীবর যে একত্রিত হব পাৰিব কারণ কোরবাত নয় কোরবাত বিরোধীবর শাসক পক্ষর লগত কিবা কিবি অঙ্ক থাকে যদি শুভবুদ্ধির উদয় হয় সকল রাজনৈতিক দলের রাইজর খুব ভাল কথা আজি চাওক দেশখনের অর্থনীতি শেষ মোদিয়ে প্রথম শাসনত অহার আগতে কলে যে কলা ধন সব আনিম 15 লাখকে সকলরে একাউন্টত দিম নোৱাইলে সকলের ঘর সকলের ঘর 2 নম্বরত তেওঁ কি কলে আপনার যে আমার মানে দেশের অর্থনীতি প্রত্যেক 2 লাখকে চাকরি দিব প্রতি বছর দুই কোটি নোৱাইলে তারপর আপনার নোটবন্দি এনেকুৱা একটা ইমেজ দিব খুঁজলে যে নোটবন্দি করার পিছত ভারতের অর্থনীতি কিবা হয়ে যাব প্রতিটি কথা মিছা বলে প্রমাণিত হয়েছে আজি লাখ লাখ এই কোটি টাকা লই পেলায় পুঁজিপতি অকল পলাই গেল ব্যাংকের ঋণ মাপ দি টাকা তৎসত্ত্বেও আজি ভারতের সমাজখন দুর্ভাগ্যজনকভাবে ইমানেই বিভক্ত হয়ে পড়িল যে বাকি কথা গৌণ আটাইতকৈ প্রধান প্রধান কথা হল হিন্দু আর মুসলমান এইটু অত্যন্ত দুর্ভাগ্যজনক দেখবাকি যেতিয়ালৈ এই চিন্তাধারার পর উপরত উঠিব নোৱাৰিব তেতিয়ালৈ বড় বেশি একটা ভাল আশা করাটো করব নি বিজেপির প্রতি অভিযোগ আছে বিভিন্ন সময় সেই অভিযোগ উত্থাপন হয় যে বিজেপিয়ে সৰু সৰু আঞ্চলিক দলের সঙ্গে মিত্রতা করে তারপর সেই দলব গিলি পেলায় অসমতো দেখা পাওয়া গেছে বিজেপিয়ে কেবাটাও আঞ্চলিক দলের সঙ্গে মিত্রতা করে সরকার গঠন করেছে সরকার চলাই আছে আঞ্চলিক দলবর প্রতি আপনার কি আহ্বান থাকি না মই এতিয়া চাওক যেতিয়া মানুষের পাওয়ার সর্বস্ব হয়ে যায় কোনবা রাজনৈতিক দলের নীতি আদর্শত যেতিয়া পাওয়ারটোহে প্রধান হয় তেতিয়া সেই দলের পর বড় বেশি ভাল আশা করব নি আজির দিনত অসমত নীতি আদর্শক প্রাধান্য দি তিষ্টি থাকা একমাত্র রাজনৈতিক দল CPM তার বাদে কিন্তু গতি আহ্বান মই কইলেই যে কিবা এটা হব সেইটো আশা নাই কিন্তু তাতকৈ মই রাজ্যবাসীকে আহ্বান জানাব খুজিছো দেশবাসীকে আহ্বান জানাব খুজিছো যে আপনাদের অনুগ্রহ করে এই হিন্দু মুসলমান পরিভাষার পর অলপমান উপরত উঠক আমি সকলে একই মানুষ তেজ একই আমার এক্সর ভাল হলে ওয়াইরও ভাল হব হিন্দুর ভাল হলে মুসলমানের ভাল হব সকলে মিলি দেশখন আমি দেশের নাগরিক কিন্তু রখাতললৈ গৈ আছো এই কথাটোৱে দেশবাসীয়ে ভবাটো উচিত তেতিয়া সকলো আঞ্চলিক দল বাধ্য হৈ যাব আপনি আদর্শ দৃষ্টি থাকা দল CPM বুলি আপনি উল্লেখ কৰিছে আৰু এই প্ৰসংগত মই প্ৰশ্ন আপোনাক কৰিব খুজিছো 2024ত যেতিয়া লোকসভাৰ নিৰ্বাচন সেমান আলী আহমেদ ডাঙৰিয়াৰ কথা ইতিমধ্যে বৰপেটা সমষ্টিৰ প্ৰাৰ্থী হিচাপে প্ৰতিনিধিত্ব আপুনি কৰিব বুলি বিভিন্ন মহলত চৰ্চা আৰম্ভ হৈছে কোনটো দলৰ হৈ প্ৰাৰ্থিত্ব থাকিব চক প্রথম কথা হল মই আগতে কলো যে মই রেইজ করা ইস্যু কেটা যদি কংগ্রেসে ইতিবাচক উত্তর দিয়ে আশা নাই ইতিমধ্যে আমি বিভিন্ন কংগ্রেসের মহলের সঙ্গে আমি কথা পাতিছো কংগ্রেসের নেতৃত্বে কৈছে শ্যামালী ডাঙরাক এইবর প্রশ্ন আমি উত্তর দিব লাগিব বলে আমার কোনো তেওঁলোক বাধ্য নহয় এনে ধরনের তেওঁলোকে অতি স্পষ্ট ভাত কৈছে স্পষ্ট এটা কথা কই দিয়ক যে এই কথাবোর তেওঁলোকে নামানে সেইটোৱে কৈ দিয়ক এইটো মোৰ শ্বেৰমান আলীৰ প্ৰশ্ন নহয় তেওঁলোকে নকয় তেনেকুৱা তেওঁলোকৰ ভোট বেংকৰ কথা আছে সেইটো তেওঁলোকে নকয় মই তথাপি মই অপেক্ষা কৰিম
যে কংগ্রেসৰ শুভবুদ্ধিৰ উদয় হওক। আজি কংগ্রেসত যিমান বিধায়ক আছে মেক্সিমামটো মুসলমান আছে। এই যে যিবোৰ প্ৰশ্ন কৰিছোঁ, এক ডেৰ কোটি মুসলমানৰ প্ৰাণৰ ভাষা, প্ৰাণৰ আখুতি, গতিকে তেওঁলোকে যদিহে মুসলমানৰ ভোট অনাগত দিনত বিচাৰে, এই ইস্যু তেওঁলোকে সচয় নিশ্চয় কৰিব লাগিব। শিয়োৰ, মই অপেক্ষা কৰিম। ক্ৰছকাৰেণ্টৰ এইটো প্ৰথমটো সাক্ষাৎকাৰ চেয়াৰমেন আলী আহমেদৰ সৈতে, গতিকে আজি আমাৰ এই বিশেষ অনুষ্ঠানত চেয়াৰমেন আলী আহমেদ ডাঙৰীয়া, পুনৰ মোৰ প্ৰশ্ন, 2024ত কি আশা? এতিয়া মই স্পষ্টভাৱে কৈছোঁ, মই আৰু অলপ দিন অপেক্ষা কৰিম কংগ্ৰেছে কি হয় বা নহয় কি উত্তৰ দিয়ে। যদিহে কংগ্ৰেছে কয় যে আমি এটা ইস্যু নামানো, তেতিয়া মই ৰাইজৰ লগত মত বিনিময় কৰিম, মত বিনিময় কৰি ৰাজনৈতিক বিকল্প স্থিৰ কৰিম আৰু সেইমতে 24ত আগবঢ়াম। এতিয়া লোকসভা নিৰ্বাচনত অৱতীৰ্ণ হোৱাটো সেইটো এক প্ৰকাৰ নিশ্চিত দল, পিছত আপুনি চিন্তা কৰিব। এতিয়া চাওক, বৰপেটা সংসদীয় সমষ্টিৰ 10টা সমষ্টিৰ বহু ৰাইজ, বহু মানুহ মোক ফোনযোগে যোগাযোগ কৰি আহ্বান জনাই আছে, ছাৰ আপুনি আহক, এইবাৰ আপোনাক এম পি বিচাৰোঁ আমাৰ বৰপেটাৰ উন্নয়নৰ স্বাৰ্থত। বহু মানুহ মোক লগ কৰি আহ্বান জনাই আছে মই সংসদীয় নিৰ্বাচনত অৱতীৰ্ণ হ'ব লাগে। গতিকে ডিচেম্বৰৰ পিছৰ পৰা, ডিচেম্বৰলৈ মই অপেক্ষা কৰিম কংগ্ৰেছে উত্তৰ দিয়ে নাই, তাৰপিছত ডিচেম্বৰৰ পৰা মই 10টা সমষ্টি গোটেই ৰাইজৰ লগত এটা বৃহৎ আকাৰে মই তেওঁলোকৰ লগত মত বিনিময় কৰিম। যদি গৰিষ্ঠ সংখ্যক মানুহে বিচাৰে, নিশ্চিতভাৱে মই সংসদীয় নিৰ্বাচনত অৱতীৰ্ণ হ'ম। হয়, এতিয়া ৰাইজৰ বাবে কেইটামান প্ৰশ্ন আপোনাক কৰিব বিচাৰোঁ, যিহেতু আপুনি অতি স্পষ্টতাৰে আপুনি বহু কথাখিনি কয়, গতিকে আপুনি যিহেতু আৰু আপোনাৰ পৰিকল্পনা আছে 2024ক লৈও আপোনাৰ বিভিন্ন পৰিকল্পনা আছে, আপোনাক মই ৰাইজৰ প্ৰশ্ন কৰিম। আপুনি পাঁচটা আপুনি কাম এই বিগত সময়ছোৱাত আপুনি ক'ব লাগে, যিকেইটা পাঁচটা কাম আপুনি কৰিছে তাৰ প্ৰতি আপুনি নিজে সন্তুষ্ট আৰু ৰাইজেও আপোনাক ভাল পাইছে, সেইকেইটা কামৰ বাবে কি কি কাম কৰিছে আপুনি বিধায়ক? চক, মোৰ বাগবৰ সমষ্টি কেন্দ্ৰিক যদি কওঁ, প্ৰথম কাম হ'ল বাগবৰ সমষ্টিৰ যোগাযোগ ব্যৱস্থা অতি বেয়া আছিলে। স্বাধীনতাৰ পিছত মই বিধায়ক হোৱালৈ মাত্ৰ 19 কিলোমিটাৰ ৰাস্তা পকী আছিলে। সেই বাগবৰ সমষ্টিত নতুনকৈ 300 কিলোমিটাৰ ৰাস্তা পকী কৰিছোঁ। বৰপেটাৰ পৰা বাগবৰলৈ যিটো ৰাজহাড়, সেইটো 100 কোটি টকাৰে পুনৰ নিৰ্মাণ কৰাইছোঁ। নদীৰ গৰাখহনী এটা ডাঙৰ সমস্যা, ব্ৰহ্মপুত্ৰ নদী বহৰীৰ পৰা বাগবৰলৈ নিয়ন্ত্ৰণ কৰিবলৈ প্ৰায় 500 কোটি টকা এছিয়ান ডেভেলপমেণ্ট বেংকৰ পৰা চেংচন হৈ আছে, অতি সোনকালে এই কাম আৰম্ভ হ'ব। বেকী নদী নিয়ন্ত্ৰণৰ কাৰণে ৱৰ্ল্ড বেংকৰ 400 কোটি টকা চেংচন হৈছে। এইকেইটা অত্যন্ত উল্লেখযোগ্য কাম। নেক্সট উল্লেখযোগ্য কাম হ'ল যে মই যেতিয়া বিধায়ক হৈছিলোঁ, বাগবৰৰ বহু স্কুল শিক্ষক শূন্য আছিলে, বহু স্কুল এজনীয়া শিক্ষকেৰে চলি আছিলে। মই বিধায়ক হোৱাৰ পিছত প্ৰায় 1500 শিক্ষক বাগবৰত নিযুক্তি হৈছে, এখন মডেল ডিগ্ৰী কলেজ হৈছে, অৰ্থাৎ শিক্ষাৰ ক্ষেত্ৰত যি পয়া লগা অৱস্থা আছিলে সেইটো বহু পৰিমাণে দূৰ হৈছে। কি কি কাম কৰিব পৰা নাই, ক'ত ক'ত আপুনি এই মুহূৰ্তলৈকে আপুনি ভাবে অলপ? এতিয়াও আৰু বহুখিনি কাম কৰিবলগীয়া আছে, যেনে বাগবৰ যিহেতু নদীমাতৃক এখন সমষ্টি, 5খন নদী, সদায় গৰাখহনীয়া তাণ্ডৱ চলি থাকে। গতিকে মোৰ বাগবৰৰ 3টা জোনত, মইনবুৰি জোনত, বাগবৰ জোন, মন্দিয়া জোনত আৰু চৰজন, এই 3টা জোনত 3টা মডেল ৰেচিডেঞ্চিয়েল স্কুল স্থাপন কৰা, 3টা এই চৰ আৰু মইনবুৰি অঞ্চলত 2টা ডিগ্ৰী কলেজ স্থাপন কৰা, 3টা জোনত 3টা পলিটেকনিক বা ITI স্থাপন কৰা, এইবোৰ মোৰ। তাৰোপৰি কোল্ড ষ্টোরেজ, মোৰ বাগবৰ সমষ্টিত 2টা কোল্ড ষ্টোরেজ চেংচন হৈছে, স্থাপন হ'ব। বাগবৰ সমষ্টি মূলত কৃষিভিত্তিক সমষ্টি। মোৰ লক্ষ্য যে বাগবৰ সমষ্টিৰ পৰা কোনো বস্তুৱে, কৃষিজাত সামগ্ৰী যাতে কেঁচামাল হিচাপে নাযায়, যাতে এই কৃষিজাত সামগ্ৰীবোৰ ফিনিছ গুড হিচাপে যায়, তাৰ কাৰণে ইণ্ডাষ্ট্ৰিয়েলাইজ কৰা মোৰ এটা অন্যতম লক্ষ্য। তাৰ লগতে নদীৰ গৰাখহনীয়া মোৰ নিয়ন্ত্ৰণ কৰা আইমানাহৰ, আৰু আপোনাৰ গুৱাহাটীৰ পৰা পঞ্চৰত্নলৈ মাজত ক'তো ব্ৰহ্মপুত্ৰৰ ওপৰত দলং নাই, ব্ৰহ্মপুত্ৰৰ ওপৰত এখন দলং নিৰ্মাণ কৰা, বামুণডংৰাৰ পৰা নগৰবেৰা সংযোগী জলজলিৰ ওপৰত 3খন দলং নিৰ্মাণ কৰা, মন্দিয়াৰ দলংখন ডাবল লেনিং কৰা, এইবোৰ মোৰ চৰকাৰৰ সহযোগিতা লাগিব। এই গোটেইখিনি কামৰ বাবে চৰকাৰৰ সহযোগিতা লাগিব। বাগবৰ পাহাৰ, বৰপেটা জিলাৰ ভিতৰত একমাত্ৰ পাহাৰ বাগবৰ আৰু চতলা, সেই পাহাৰ দুখন লৈ পেলাই এটি টুৰিষ্ট স্পট ঘোষণা কৰা, চৰকাৰৰ সহযোগিতা লাগিব। সহযোগী দলৰ একাংশই ক'ব খোজে বাগবৰ এইফালে গ'লে তেওঁলোকৰ অলপ বেলেগ বেলেগ ফিল হয়, তেওঁলোকৰ অনুভৱ বেলেগ ধৰণৰ এটা ফিল হয়, যেন অসমত থকা, ভাৰতত থকা যেন তেওঁলোকৰ অনুভৱ নহয়, তেনেকুৱাটো তেওঁ এতিয়া মোদী চাহাবে বা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই স্পষ্ট কৰিব লাগিব যে সবকা সাথ সবকা বিকাশ হয়নে নহয় তেওঁলোকৰ মূলমন্ত্ৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই স্পষ্ট কৰিব লাগিব তেওঁ সঁচাকৈ
অসমক ভারতের পাঁচখন উন্নত রাজ্যের ভিতর স্থান পাওয়াটো বিচারেন নাই। যদি বিচারে, যদি তেওঁলোকৰ মূলমন্ত্র সবকা সাথ সবকা বিকাশ হয়, তেতিয়াহলে বাগবৰৰো উন্নয়ন করব, চেঙারও করব, বরপেটারও করব, সাউথ শালমারও করব। ধন্যবাদ থাকিল শ্যামানিল ডাঙরিয়াক আপনি এইখানে সময় আমাক দিয়ার। আসিল বাগবৰৰ বিধায়ক শ্যামান আলী আহমেদ। শ্যামান আলী আহমেদের সহ আমি বহু কথা পাতিছো, তেওঁ ভবিষ্যৎ পরিকল্পনার কথা আমাক কৈছে, তেওঁ রাইজর কারণে কি কি কাম করব বিচারি আছে, কি কি কাম করেছে শেহতীয়াভাবে, তেওঁর মন্তব্যর দ্বারা যিবোৰ বিতর্কর সৃষ্টি হয়েছে সেই মন্তব্যর বিষয়ে আমি খুঁজেছিল, আর অতি স্পষ্ট ভাষায় আমাক উত্তর দিছে। গতি পরবর্তী সময়ত আন এজন ব্যক্তির সহ আমি কথা পাতিব কারণে চেষ্টা করিম। আজিলৈ ইমানেই, ধন্যবাদ।